খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ YouTube চেনেল ৱাকিং উইথ ভাগ্যলৈ স্বাগতম জনাইছো আজি মই মোৰ চেনেলত অকলে নাই অহা আজি মই নতুন মেম্বাৰ লৈ আহিছো এয়া মোৰ বেষ্ট ফ্ৰেণ্ড শিল্পা গতিকে আজি তাই আৰু মই ভাবিলোঁ এটা ভিডিঅ' বনাওঁ আৰু তাই মোক চেলেঞ্জ কৰিছে যে তাই চকু বান্ধি লৈ মোক আজি মেকআপ কৰিব তাই আজিলৈকে জীৱনত কোনো দিন নিজে মেকআপ কৰিতো পোৱাই নাই আকৌ ইফালে তাই মোক চকু বান্ধি মেকআপ কৰে তেতিয়াহ'লে কি বনিম আজি মুঠতে মই নিজেও মানে ভাবি লৈ ভয় খাইছোঁ হয়তো আপোনালোকক ভিডিঅ'টো শেষত মই নিজৰ চেহেৰাটো দেখাব পাৰিম নে নোৱাৰিম সেইটোও নাজানো অঁ মোক মেকআপ কৰি তাই ফেমাছ মেকআপ আৰ্টিষ্ট হ'ব বোলে তেতিয়াহ'লে আপোনালোকেও তাই কণ্টেক্ট কৰিব কিন্তু মই ডেছক্ৰিপশ্যনত বাৰু তাইৰ লিংকটো দি দিম তাই মেকআপ কৰিব আৰু আপোনালোকে মাতিব তাইক মেকআপ আৰ্টিষ্ট হিচাপে হ'ব ন কেনেকুৱা লাগে মোকনো কেনেকৈ মেকআপ কৰে সেইটো আপোনালোকে চাই লওক তাৰপিছত আপোনালোকেও এবাৰ চিন্তা কৰি চাব তাইক মাতিব পাৰি নে নোৱাৰি আজিলৈকে কোনোদিনটো কৰিয়ে পোৱা নাই আজি তাই কৰিব চকু বান্ধি ঠিক আছে তেতিয়াহ'লে মই তাইক চকুকেইটা বান্ধি দিওঁ তাৰপৰা মোক কি অৱস্থা হয় ঠিক নাই আৰু আজি যি হয় হ'ব আৰু মই আজি ফেমাছ বনিমে কিবা দেখিছা নি আকৌ নাই দেখা একো বচাবা মোক দে একোৱে দেখা নাই এবাৰ শেষলৈকে চাই যাব আৰু যদি ভাল পায় তেতিয়া তাইক মেকআপ আৰ্টিষ্ট হিচাপে মাতিব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব দেই মোৰ মেকআপ আৰ্টিষ্টটো বান্ধি দিয়া আৰু এতিয়া মই কৈছো কি বস্তুখিনি যেতিয়া thank you.
তাইক কৈছিলো যে মই কি কি কালার লৈ তাইক কৈ দিব মই সেইটো কম টাইমতে সেইটো নহ'ব তাই নিজৰ ইচ্ছা মতে যি কি কালার লগাব চ' আজি মই কি ৰূপ উঠিলে দেখি নহলে পলা পাব Bye.
কেনেকুৱা লাগিছে মোৰ মেকআপখিনি ভাল লাগিছে মোৰ মতে নেক্সট মই তাইক কৰিব লাগে না তুমি জনাব নাই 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 মোক নালাগে ভাই মই ইমান ধুনীয়াকৈ মেকআপ কৰিছোঁ মই আৰু বেয়া কেনে লাগে মেকআপ কৰি দিবলৈ আপোনালোকে ক'ব কোন জিকিলে মইতো জিকিমেই ইমান ধুনীয়া মেকআপ কৰিছো কি বেয়া হৈছে মেকআপ ইমান ধুনীয়া মেকআপ কৰিছো কণ্টেক্ট কৰিব যদি আপোনালোকক তাইৰ লিংকটো লাগে তেতিয়া মই ডেছক্ৰিপশ্যনত তাইৰ ফোন নাম্বাৰটো দি দিম ন নালাগে বহুত কম দামত আপোনালোকে ইমান ধুনীয়া মেকআপ কৰি দিব তাই বহুত বেছি কম দামত কৰিব কম সময় আৰু কম দাম অতি কম খৰচত আৰু কম সময়ত যদি আপোনালোকক ইমান ধুনীয়া এটা মেকআপ গেটআপত লাগে তেতিয়াহ'লে আপোনালোকে শিল্পাক কণ্টেক্ট কৰিব আৰু তেতিয়া আজিলৈ আমাৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে সকা বেল আইকনটো প্ৰেছ কৰি থ'ব অ'কে বাই